কবিতাৰ শিৰোনাম এণ্ড্ৰোমেডাৰ চকুলো। নয়নতৰা, আজিও কাণ উনাই শুনো শিলৰ বুকুত বাজি উঠা সেই ৰাতিৰ বাঁহী। দূৰ অসীমত জ্বলি থাকে কোন নিহাৰিকা? এণ্ড্ৰোমেডা। এতিয়াও মনত পৰে চকুৰ পতা হেঁচি ধৰা গধুৰ আন্ধাৰ। নীলাচী আহিৰ আকাশ আজি আৰু নাই, নাই ৰঙা গোলাপৰ পাহি। তেজৰ খোজ, খোজৰ তেজ, নয়নতৰা, এনেকৈয়ে পাৰ হ'ল আমাৰ সময়। মাথো বাৰিচন্দাত ৰৈ গ'ল এণ্ড্ৰোমেডাৰ চকুলো।